কর্পোরেট ড্রাগস ধরা হয়েছে? যোৱাকালি আমি এটা গোপন হোটেলত পাওঁ খেলি, যোৱা ৰাতি আমি অভিযান এটা চলাওঁ গোপাল নগৰত, আৰু এজন অন্যজনক ড্ৰাগছ পেডেলৰ ঘৰত পাই তেওঁক আটক কৰি আৰু তেওঁৰ ঘৰত খানা তালাচী কৰাত আমি 15টা ড্ৰাগছ ফৰ্টি কণ্টেইনাৰ পাওঁ আৰু সেইমতে আমি জব্দ কৰোঁ। উক্ত ব্যক্তিজনৰ নাম হ'ল হাজিজুল হক, পিতা মোহাম্মদ ফৈজুল হক, ভিলেজ গোপাল নগৰ। তেওঁ ঘৰৰ পৰা জব্দ হৈছে নেকি ড্ৰাগছখিনি? তেওঁৰ আমি ঘৰতে পোৱা হৈছিলে। বস্তুখিনি কিবা বিক্ৰী কৰিব ৰাখিছিল নে ব্যৱহাৰ কৰে? বিক্ৰীও কৰে আৰু তেওঁ ব্যৱহাৰো কৰে। ড্ৰাগছখিনি অনুমানিক বজাৰ মূল্য কিমান মানুহ? আপোনাৰ 1200কৈ এটাৰ বিক্ৰী হ'ব, 20,000ৰ ওচৰা ওচৰি হ'ব, 20,000। আৰু তেওঁৰ লগত আৰু কোনোবা জড়িত থকাৰ সন্দেহ আছে? এতিয়া বৰ্তমান খোজ চলি আছে, পৰৱৰ্তী পৰ্যায়ত আমি জনাব পাৰিম। চেঞ্জ কৰি পাৰি নেকি চাওক। সেইটো আপুনি দিব, কেতিয়াতো তিনিটা